নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে গীতাঞ্জলিৰ ব্লগৰ আন এটি ভিডিঅ'লৈ। আজি মোৰ ভিডিঅ'টোত কোনো ব্লগ বা ৰেচিপি বা ট্ৰেভেল একোৱেই নাই। আশা কৰিছোঁ আপোনালোকে ব্লগটো চাই ভাল পাব, কাৰণ বহুতৰ ৰিকুৱেষ্ট আহি আছিল। মই আজি যিটো ভিডিঅ' বনাবলৈ লৈছোঁ সেইটোক লৈ পেলাই বহুতৰ ৰিকুৱেষ্ট আহি আছিল। ভাবিলোঁ সকলোৰে ৰিকুৱেষ্টটো ৰাখি পেলাই মই ভিডিঅ'টো বনাওঁ। আচলতে আপোনালোকে বিচৰাৰ কাৰণেহে মই এইটো ভিডিঅ' বনালোঁ। গতিকে আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব, আৰু যদি ভাল পায় লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। লগতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে মোৰ আহিব লগা ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে। গতিকে বলক আজিৰ ভিডিঅ'টো আজি আপোনালোকক ক'বলৈ লোৱা কথাটো হ'ল, মই কালি এটা কমিউনিটি পোষ্ট দিছিলোঁ, তাতে চাগে বহুতে যিসকলে চাইছে সেইসকলে গম পাইছেই, মানে আমাৰ লাভ ষ্টৰী অৰ্থাৎ আমাৰ বিয়া কেনেকৈ হ'ল, এৰেঞ্জ মেৰেজ নে লাভ মেৰেজ। মই এবাৰ কৈছোঁ এৰেঞ্জ মেৰেজ বুলি, কিন্তু তাৰ মাজতো কেনেকৈ লাভ মেৰেজ হ'ল, বহুতখিনি কথা সোমাই আছে। ভাবিলোঁ আজি আপোনালোকৰ লগত সেইখিনি কথা শ্বেয়াৰ কৰোঁ। প্ৰথম কথাটো হ'ল, আমাৰতো এৰেঞ্জ মেৰেজ হৈছে, কিন্তু মই যেতিয়া হায়াৰ ছেকেণ্ডেৰী এক্সাম দিম, ধৰক মই 2017 দিছোঁ, 17 আমাৰ 19 ফেব্ৰুৱাৰীৰ পৰা আমাৰ হৈছিলে এক্সাম, ফাইনেল এক্সাম। তো তেওঁ মোক 18 চাবলৈ গৈছে, কিন্তু তেওঁ জনা নাছিল যে মই ফাইনেল দিম, ফাইনেল এক্সাম দিম, আৰু ময়ো জনা নাছিলোঁ যে তেওঁ মোক চাবলৈ যাব। আৰু তেনেধৰণেই হ'ল, তেওঁ মোক আনফৰ্চুনেটলি এনেই গৈছিলে, তাৰপিছত আমাৰ ৰিলেশ্যনৰ মানুহৰ লগতে গৈছিলে, আমাৰ মামী আইতা বুলি কয় আৰু তেওঁৰ লগতে গৈছিলে, তেওঁলোকৰ অলপমান মানে ৰিলেটিভছে হয়, সেইকাৰণে তেনেকৈ চিনাকিৰ সৈতে তেওঁ গৈছিলে, অকলে গৈছিলে আৰু মামী আইতাৰ লগত গৈছিলে তেওঁ। তাৰপিছত সেইদিনা তেওঁ গম পাইছিল যে তেওঁ মোক চাব আহিছে, কিন্তু মই কি পঢ়ি আছোঁ কি কথা সেইখিনি কথা একেবাৰে গম পোৱা নাছিল, আৰু মই কিন্তু একেবাৰে গম পোৱা নাছিলোঁ যে তেওঁ মোক চাব আহিছে। তাৰপিছত গৈ পেলাই তেওঁ মোক চালে, চোৱাৰ পিছত তেওঁ আহিলে, কিন্তু সেইদিনাখন আমাৰ তেওঁ মোক নামো নুসুধিলে, মই তেওঁৰ নাম সোধা নহ'লে একোৱেই কথা পতা নহ'ল, কিন্তু এটলিষ্ট তেওঁ যেতিয়া আহিছে ঘৰলৈ, অহাৰ টাইমত মোক জাষ্ট কৈ থৈ আহিছে খালি পৰীক্ষাৰ শুভকামনা থাকিল, এনেকৈ কৈ থৈ আহিছে, মই থেংক ইউ বুলি কৈছোঁ, বাছ সিমানেই আমাৰ কথা পতা আছিল প্ৰথম লগ পোৱাত, আৰু তাৰ বাদে আমি একোৱেই কথা পতা নাছিলোঁ। যিহেতু নতুন মানুহ এজন আহিছে, গতিকে তেনেকৈ কথা বতৰা পতা ইমান এটা অনুভৱো কৰা নাছিলোঁ, জাষ্ট আহিছে, মাহঁতে চাহ দিছে, ভাত পানী খাইছে, কথা চথা একোৱেই পতা নাছিলোঁ। আৰু যিহেতু মোৰ এক্সাম আছিল, পিছদিনা ইংলিছৰ এক্সাম আছিল, গতিকে মই পঢ়া শুনাটো অলপ ব্যস্ত হৈ আছিলোঁ, গতিকে সিমান এটা গুৰুত্ব নিদিলোঁ বাৰু। কিন্তু মানুহ আহিলে যে ওলাই যাব লাগে বা তেনেকুৱা, সেইখিনিতো বাৰু গৈছোঁ ওলাই, কিন্তু কথা বতৰা তেনেকৈ একোৱেই পতা নহ'লে, জাষ্ট সেইটো কথাই তেওঁ মোক কৈছে আৰু মই তেওঁক ৰিপ্লাইটো থেংক ইউ দিছোঁ। তাৰপিছত তেনেকৈ গ'ল 3 মাহমান, তেওঁ মোক ফেভৰেট চাব গৈছে, আৰু তেনেকৈ 3 মাহ গ'ল। 3 মাহত মানে মই যেতিয়া এক্সাম চেক্সাম খতম হ'ল, তেতিয়া এপ্ৰিল মাহ আছিল, অৰ্থাৎ বহাগ বিহু, বহাগৰ 2 তাৰিখে সেইদিনা আমাৰ তাত ফাংচন আছিলে, গাঁৱতে বিহু ফাংচন পাতে যে, তেনেদৰে 2 তাৰিখে ফাংচন আছিলে, আৰু ফাংচনত মানে খেল ধেমালি পাতে, আৰু তেনেকুৱা খেল ধেমালিত মই খেলিবলৈ লাইন পাতি দৌৰিবলৈ লাইন পাতি আছিলোঁ, মোৰ এতিয়াও মনত আছে খুব ভালকৈ, কাৰণ বেছিদিনৰ কথা নহয়, গতিকে শুনিবলৈ ষ্টৰি ষ্টৰি লাগিলেও মই লাইন পাতি আছোঁ দৌৰিবলৈ, মানে দৌৰিম আৰু ৰেডি হৈ আছোঁ। তেনেকুৱাতে পাপা গৈছে, আমাৰ পাপা গৈ পেলাই, বহাগৰ 2 তাৰিখ আছিল, পাপা গৈ পেলাই মোক ঘপককৈ লৈ আহিছে, কৈছে বোলে তুমি আহাচোন জলদি, আলহী আহিছে। তাৰপিছত মইতো চক হৈ গ'লোঁ, আলহী আহিছে, কোন আলহী আহিছে, বিহুৱে হৈ আছে আৰু ইমান পটককৈ কোনোবা আলহী আহেনে, মানে অলপ খঙো উঠিছে, কাৰণ মই দৌৰিবলৈ নাপালোঁ, সেইকাৰণে মোক খং উঠিছে বহুত। তাৰপিছত মানে কান্দি কান্দি আহিছোঁ, কিয় মোক দৌৰাৰ পৰা লৈ আহিলা বুলি কান্দি কান্দি আহিছোঁ। অহাৰ পিছত আনিলে, চাইকেলতে উঠাই লৈ আহিলে মোক, অহাৰ পিছত বহুত আলহী দেখিছোঁ, মানে 2 গাড়ী দেখিছোঁ, যিহেতু 2 গাড়ী দেখি মোৰ চক হৈ গৈছোঁ, মানে আগতে এনেকুৱা আলহী আমাৰ ঘৰলৈ যিহেতু অহা নাই, আগে পিছে যিহেতু আমাৰ ঘৰলৈ এনেদৰে 2 গাড়ীলৈ আলহী অহা নাই, আহে কেতিয়াবা ইমান কম পৰে মানে, কিন্তু 2 গাড়ীলৈ তেনেকৈ মই মানে অলপ আচৰিত হৈছোঁ, যিহেতু মই সেইটো কথালৈ একেবাৰে মই জ্ঞাত নহয়, গতিকে মই অলপ আচৰিত হ'লোঁ। আৰু আচৰিত হোৱাৰ পিছতে ঘৰত আহি পালোঁ, তেতিয়া আমাৰ যিজন আমাৰ মামী আইতা আছিলে, মামী আইতাই মোক তেতিয়া কথাখিনি ক'লে, কোৱাৰ পিছতে তেওঁ যোৱা নাছিল সেইদিনাখন, তেওঁলোকৰ ফেমিলি গৈছিলে, মানে এওঁৰ ফেমিলি এতিয়া মোৰ ফেমিলি হ'ল, গতিকে তেওঁলোক গৈছিলে, গৈ পেলাই চালেগৈ আৰু,
চোৱাৰ পিছত তেওঁলোকৰ পচন্দ হ'ল আৰু তেওঁটো তেতিয়ালৈকে মই তেওঁৰ চেহেৰাটোৱে পাহৰি গৈছিলোঁ, মানে ইমান তেওঁ তেতিয়া ইমান ধ্যান কৰা নাছিলোঁ, গতিকে মই তেওঁক পাহৰিয়ে গৈছিলোঁ আৰু তেওঁৱে যে এইটো ফেমিলি ইমান এটা মই গম পোৱা নাছিলোঁ। কিন্তু লাহে লাহে গম পালোঁ। তাৰপিছতে দুদিনৰ পিছত মাহঁতো আহিলে এইখন ঘৰলৈ, যেতিয়া মই সম্পূৰ্ণ জ্ঞাত। মাহঁতো আহিলে, অহাৰ পিছত মাহঁতৰো পচন্দ হ'ল। তেতিয়ালৈকে কিন্তু দুইখন ঘৰে পূৰা মতামত হৈ গ'ল যে এওঁলৈ মোক আনিব, মা মোক তেওঁলৈকে বিয়া দিব। সেইখিনি দুইখন ঘৰৰ মাজত হৈ গ'ল। কিন্তু আমাৰ দুটাক মানে কথা পাতিবলৈ দিয়া বা যিটো নিয়ম থাকে ন চাবলৈ দিওঁতে, যে দুইটাই দুজনক বুজিবলৈ কথা পাতিব লাগে বা কিবা, তেনেকুৱা আচলতে আমাৰ মাজত একোৱেই নহ'লে। তাৰপিছত যেতিয়া দুখন ঘৰৰ মাজত ঠিক হ'লগৈ, তাৰপিছতহে বহাগৰ 2 তাৰিখে চাইছে 3 তাৰিখে আমাৰ ঘৰৰ পৰা মানুহ আহিছে, মানে এৰাতিৰ ভিতৰতে অহা যোৱা হৈ গ'ল। তাৰপিছত 4 তাৰিখ মানে আমাৰ চোৱাইছে যিহেতু ৰাহি যোৱা আহি গ'ল তেতিয়া। ঠিক 25 তাৰিখ মানে আমি ফোনত কথা পাতিছোঁ, প্ৰথমবাৰৰ বাবে ফোনত কথা পাতিছোঁ। আৰু তেতিয়া মোৰ দেৱৰ মানে মোৰ ভাইটিও কথা পাতিছিলে মোৰ লগত সেইদিনা, আৰু তেওঁ অলপ কথা পাতিছিলে। কথা পতাৰ প্ৰথম কথা পতাত ভালেই লাগিলে, আৰু যিহেতু মানুহৰ প্ৰথম মুখৰ মাত সাৰ মেইন, যদি মুখৰ মাত সাৰেই ভাল নহয় তাৰ পিছৰখিনিটো একো আশা কৰিবই নোৱাৰি। গতিকে মই প্ৰথম যেতিয়া মাত সাৰ তেওঁৰ লগত কথা পাতিছোঁ, মোৰ যথেষ্ট ভাল লাগিলে তেওঁ। গতিকে মই তাৰপিছত দুইজনৰ মাজত লাহে লাহে কথা বতৰা ষ্টাৰ্ট হ'বলৈ ল'লে, তেতিয়া মই BA নাম লগালোঁ, BA এডমিশ্যন ল'লোঁ। তাৰপিছত লাহে লাহে কথা বতৰা আৰম্ভ হ'ল আৰু তাৰপিছতে মোৰ BA এডমিশ্যন লোৱাৰ আগতে মোৰ ৰিজাল্ট দিলে। ৰিজাল্টত তেওঁ গ'ল, বা ৰিজাল্টত গৈ পেলাই তেনেকৈ ইয়াতো মই পাছ কৰাই দেখি, মানে এইখন ঘৰতো তেনেকৈ পাৰ্টি চাৰ্টি হ'ল, বা তেনেকুৱা মানে এটা ঘনিষ্ঠ সম্পৰ্ক গঢ় লৈ উঠিলে তেতিয়ালৈকে। তেতিয়াও আমি লাহে লাহে অলপ অলপকৈ কথা পতাৰ কোবটো আমাৰ বেছি হৈ গ'ল। আৰু যিহেতু আমাৰ মই তেতিয়া অলপ সৰু আছিলোঁ, মোৰ তেতিয়া 18 বছৰ বয়স হৈছিলে, গতিকে আমাৰ তেতিয়া বিয়া পতাৰ কথা কোনো আহিয়ে নপৰে, কাৰণ তেতিয়া মই যথেষ্ট সৰু আছিলোঁ। আৰু তেওঁ আৰু মোৰ মাজত যিহেতু অলপমান বয়সৰ ডিফাৰেঞ্চটো আছে, গতিকে মোৰ মানে ইমান সোনকালে বিয়া হোৱাটো ভবা নাছিলোঁ। গতিকে নভবা নিচিন্তাকৈ কিছুমান কাম হৈ যায়, আৰু যিটো হয় হয়তো ভগৱানে ভালৰ কাৰণে কৰে বুলি আমি ভাবিব লাগে, বা যিটো হয় আমাৰ ভালৰ কাৰণে হয় বুলি ভাবিব লাগে। গতিকে তাৰপিছত মই যেতিয়া BA এডমিশ্যন ল'লোঁ, তাৰপিছত দুইখন ঘৰৰ মাজত আলোচনা হ'ল যে নাই এটা চিন দি থোৱাটো ভাল হয়, যিহেতু ল'ৰা ছোৱালী আৰু কথা বতৰা পাতি থাকিব, বা দুইখন ঘৰৰ মাজৰ সম্পৰ্কটো অলপ গহীন হ'বলৈ এটা চিন দি থোৱাটো ভাল হয়। তেনেকৈ দুইখন ঘৰৰ মাজত ফোনতে আলোচনা হ'ল। হোৱাৰ পিছতে 25 ছেপ্টেম্বৰ আমাৰ ৰিং চেৰেমনি হ'ল। ৰিং চেৰেমনি হ'ল তেতিয়ালৈকে কিন্তু আমি কথা পাতি আছোঁ, হ'লেও মানে আমাৰ সম্পৰ্কটো চাই দিয়াতে সীমাবদ্ধ আছিল, যে তেওঁ মোক চাইছে বা এৰেঞ্জ হিচাপেই তেতিয়ালৈকে সীমাবদ্ধ আছিল আমাৰ সম্পৰ্কটো। কিন্তু তাৰপিছত ৰিং চেৰেমনি হোৱাৰ পিছত যেতিয়াৰ পৰা মই তেওঁৰ নামত মই সেন্দুৰ ল'বলৈ ল'লোঁ, তাৰপিছতো ৰিং চেৰেমনিৰ পিছত আমি 2 বছৰ ৰৈছোঁ, 2 বছৰ পিছত আমাৰ বিয়া হৈছে। গতিকে সেই সম্পূৰ্ণ 2 বছৰত এটা আমাৰ ভালপোৱাৰ সম্পৰ্ক এটা গঢ় লৈ উঠিলে। আৰু যিহেতু দুইজনে দুজনক ভালদৰে বুজি পালোঁ 2 বছৰত, তাৰপিছত দুইজনে অকণমান হ'লেও য'ত ত'ত ফুৰিবলৈ ল'লোঁ বা একেলগে সময় পাৰ কৰিবলৈ ল'লোঁ। গতিকে তেনেকৈ কৰোঁতে আমাৰ দুইজনৰ মাজত যথেষ্টখিনি ভালপোৱা প্ৰেম গঢ় লৈ উঠিলে। গতিকে তেনেকৈ তাৰপিছত মানে কণ্ডিশ্যনটো এনেকুৱা হৈ গ'লগৈ যে তাৰপিছত যদি ঘৰৰ মানুহেও যদি মানা কৰে বা তাৰপিছত যদি কিবা তেনেকুৱা হয়, কিন্তু আমি দুজনে দুজনক এৰি পেলাই মানে বেলেগলৈ কেতিয়াও হ'ব নোৱাৰিম বিয়া। তেওঁ হ'লেও বেলেগকো পাতিব নোৱাৰিব, মই হ'লেও বেলেগলৈ বিয়া হ'ব নোৱাৰিম, তেনেকুৱা এটা কণ্ডিশ্যন আমাৰ মাজত ক্ৰিয়েট হৈ গ'ল। মানে অভিয়াছলি মই তেওঁক বহুত ভাল পাই পেলালোঁ, তেওঁ মোক বহুত ভাল পাই পেলালে, গতিকে সেইটো সম্পৰ্কটো এটা তাত এৰেঞ্জ হিচাপে থকাগৈ নাই আৰু লাভ মেৰেজ হিচাপে হৈ গ'ল। কিন্তু প্ৰথম আমাৰ হৈছিলে এৰেঞ্জেই, প্ৰথম এৰেঞ্জেই। তাৰপিছত কিন্তু কিছুমানৰ হয় ন এৰেঞ্জ হ'ল, অলপ 3-4 মাহ থাকিলে বা 1 বছৰ থাকিলে তাৰপিছত বিয়া হৈ গ'ল, তাৰ মাজত একো ভালপোৱা নহয়গৈ, বা বিয়াৰ পিছতহে সেই ভালপোৱাখিনি হয়, সেই বস্তুটো আমাৰ নহয়। কিন্তু আমাৰ 1 বছৰ যিহেতু আমি কমেও বিয়াৰ আগত 8.5 বছৰমান পাইছোঁ, গতিকে আমাৰ সেই তেনেকৈ আমাৰ ভালপোৱা ভাৱ এটা হৈ গ'লগৈ, ভাল সম্পূৰ্ণ ভালপোৱা ৰিলেশ্যন হৈ গ'ল। গতিকে আমাৰ
এনেকুৱা নালাগে যে বিয়া সময়ত যে আমাৰ এৰেঞ্জ মেৰেজ হৈছে, আমাৰ লাভ মেৰেজ হৈছে নিচিনাই লাগে, এতিয়াও লাভ মেৰেজৰ নিচিনাই লাগি থাকে। তাৰপিছত আমাৰ 2019 জানুৱাৰী 17-18 আমাৰ বিয়া আছিলে, 16-17 আমাৰ বিয়া আছিলে। আমাৰ এতিয়া বিয়া হোৱা মানে 1.8 বছৰ চলি আছে। সেয়াই মোৰ ষ্টৰিটো। এতিয়া মেইন ষ্টৰিটো হ'লোঁ, তাৰ মাজৰ কিছুমান খুহুতি আছে, তাৰে মই গোটেইখিনি নহয় অকণমান ক'ব বিচাৰিছোঁ খুহুতীয়া কিছুমান। মেইনলি হ'ল যে প্ৰত্যেকৰে হয়তো তেনেকুৱা হয় যে বিয়া এখন ঠিক হয়, তাৰ মাজত কিছুমান সৰু সৰু মানে সৰু সৰু কিছুমান খুঁত ৰখি যায়, বা দুয়োখন ঘৰৰ মাজত কিছুমান মানে কিবা এটা নহয় কিবা এটা খুঁত প্ৰত্যেকৰে হয়, কিবা এটা অকণমান হ'লেও খুঁত ৰখি যায়। সেইটো খুঁত আচলতে আমাৰ বিয়াখনতো হৈছিল, মই ইয়াত মিছা কৰি একো লাভ নাই, আমাৰ বিয়াখনতো তেনেকুৱা খুঁত হৈছিল। তেওঁ মোৰ মাজত একো খুঁত নাই, বা আমাৰ ফেমিলি দুটাৰ মাজত একো খুঁত নাছিলে। প্ৰব্লেমটো আছিল ফেমিলিৰ কিছুমান মানুহ থাকে ন, কিছুমান প্ৰব্লেম ক্ৰিয়েট কৰে, বা ইটো সিটো, বা তেওঁক বিয়া পাতিব নালাগে, বা তই তালৈ বিয়া হ'ব নালাগে, সেই কিছুমান তেনেকুৱা অকণমান খুহুতীয়া হৈছিলে। হয়, বহুতৰে হয় তেনেকুৱা, শুনিছোঁ তেনেকুৱা তেনেকুৱা কিছুমান হয়। কিন্তু আমি, মই এটাই কথা ক'ম যে আমি সদায় নিজৰ মনটোক চাব লাগে যে আপোনাৰ মনটোৱে কি কৈছে। যদি আপোনাৰ মনটোৱে কৈছে যে তুমি এইটো কাম কৰা, বিচাৰ বিবেচনা কৰাৰ পিছত, দেই সদায় বিচাৰ বিবেচনা কৰাৰ পিছত যদি আপোনাৰ মনটোৱে কৈছে যে তুমি এইটো কাম কৰা, গতিকে অভিয়াছলি আপুনি সেইটো কাম কৰিব। আৰু তাত আপুনি বেলেগৰ কথা মানে মা দেউতা বা ঘৰৰ ফেমিলিটো বাহিৰে বেলেগ আদাৰ পাৰ্চনৰ কথা আপুনি কেতিয়াও শুনিব নালাগে। যদি আপুনি ভাল দেখিছে, দেন ইউ কেন ডু ইট। গতিকে সেইটোৱে ক'ম যে বাহিৰা মানুহৰ কথা শুনাটো মই একচুৱেলি একেবাৰে ভাল নাপাওঁ। তাই জানো ভগৱানে সদায় ভালৰ কাৰণে কৰে যি কৰে। প্ৰব্লেম কিছুমান আহিছিল, এতিয়া মই গোটেইখিনি কথা ক'ব গ'লে বহুত দীঘলীয়া হৈ যাব ভিডিঅ'টো, আপোনালোকে হয়তো আমনি পাব, গোটেইখিনি ক'ব নোৱাৰোঁ। কিন্তু কিছুমান প্ৰব্লেম বেলেগ প্ৰব্লেম নহয়, প্ৰব্লেমটো এটাই মানে কিছুমানে ভাবে ন যে পাৰফেক্ট নহয় তেওঁৰ কাৰণে, বা বিয়া হ'ব নালাগে তেনেকুৱা কিছুমান, বা তেওঁক পাতিব নালাগে তেনেকুৱা কিছুমান কথা একজেক্টো নহয়, কিন্তু কিবা এটাতো তেনেকুৱা হয়। গতিকে মই এটাই জানো, যিহেতু এতিয়া মই বহুত সুখী, গতিকে যি কৈছোঁ মোৰ ডিচিশ্যনো একেবাৰে ৰং নহয়, সম্পূৰ্ণ কাৰেক্ট ডিচিশ্যন এটা বুলি মই ভাবিছোঁ। আৰু মা পাপাক বহুত থেংক ইউ, তেওঁলোকেও এটা কাৰেক্ট ডিচিশ্যন লৈছে বুলি ভাবিছোঁ। ভাবিছোঁ বুলি নহয়, এটা কাৰেক্ট ডিচিশ্যন লৈছে কাৰণে মই এতিয়া হেপ্পী। গতিকে সেইটোৱে। আৰু এটা কথা জানো, মা দেউতাক দুখী কৰি আপুনি সেইটো কাম কেতিয়াও নকৰিব। কাৰণ মেইন কথাটো হ'ল যে আপোনাক জন্ম দিছে মা দেউতাই, মা দেউতাৰ কাৰণে আপুনি এই পৃথিৱীখন দেখা পাইছে, গতিকে তেওঁলোকে কষ্ট পোৱা কাম আপুনি কেতিয়াও নকৰিব। আপুনি চাওক তেওঁ যিটো আপোনাক কৰিবলৈ দিছে, কাৰণ তেওঁলোকে আপোনাৰ বিয়াটো কেতিয়াও নিবিচাৰে, গতিকে তেওঁলোকে কৰিব দিয়া কামটো আপুনি এবাৰ নিজৰ মাইণ্ডেৰে বিচাৰ বিবেচনা কৰি চাওক, তাৰপিছত আপুনি কৰক। মই এইটো নকওঁ যে আপুনি বেয়া পাইছে, যে আপুনি তেওঁক বেয়া পাইছে, বা মাহঁতে কোৱাৰ কাৰণে আপুনি বিয়া হৈ যাব লগা হৈছে, মই সেইটো নকওঁ। কিন্তু কেতিয়াবা এনেকুৱা হয়, আপোনাৰ ভাল লগা মানুহজনো ঘৰৰ মানুহৰ কাৰণে ভাল হ'ব পাৰে, বা তেওঁ আপোনাৰ কাৰণে পাৰফেক্ট হ'ব পাৰে, সেইটো নকওঁ মই। কিন্তু এইটোও নহয় যে তুমি তেওঁলোকে কৰা কাম কেতিয়াও নকৰিবা, বা তেওঁলোকে যিটো ভাল দেখিছে তুমি সেইটোত কেতিয়াও মন নিদিবা, সেইটোও একেবাৰে নহয়। তোমাৰ, মই এটাই ক'ম যে তোমাৰ নিজৰ বিচাৰ বিবেচনা আছে, এটা সুন্দৰ মাইণ্ড আছে, ভগৱানে এটা তোমাক সুন্দৰ মাইণ্ড দিছে, গতিকে তুমি সেইটো নিজে বিচাৰ বিবেচনা কৰি কোনটো কৰিলে তোমাৰ কাৰণে ভাল, ফেমিলিৰ কাৰণে ভাল, সকলোৰে কাৰণে ভাল, আৰু মেইনলি তুমি হেপ্পী থাকিবা, সেইটোৱে সদায় কৰিব লাগে। গতিকে ইমান বেছি কথা নকওঁ, গতিকে মই বহুত দিনৰ পৰা ভাবি আছিলোঁ এইখিনি কম, আৰু যিহেতু বহুতে ৰিকুৱেষ্ট কৰি আছে, গতিকে আজি এইখিনি কথা কৈ দিলোঁ। হয়তো বহুতখিনি কিবাকিবি ভুল হ'ব পাৰে, ক্ষমা কৰি দিব, মই একোৱে লুকুৱাই ৰখা নাই, গোটেইখিনি কৈ দিছোঁ। আৰু সেয়াই, এতিয়ানো কি ক'ম, মই এবাৰ হাজবেণ্ডক দেখাইছিলোঁ, মাজে মাজে দেখাবলৈ চেষ্টা কৰি থাকিম বাৰু। মই দেখিছোঁ ইউটিউব চেনেল এটা খুলিছোঁ, তাতো তেওঁ ফুল ছাপোৰ্ট আছে যে খোলা, তুমি এইটো কৰি যোৱা। তাত কিছুমান প্ৰব্লেম থাকে, এইটো নকৰিবা সেইটো নকৰিবা, তেওঁ এইবিলাক একোৱে মই আজিলৈকে প্ৰব্লেম পোৱা নাই, গতিকে চ' হেপ্পী। আৰু আশীৰ্বাদ কৰিব আপোনালোকে যাতে আমাৰ আগন্তুক যিমান দিন জীয়াই থাকোঁ, সুখেৰে থাকোঁ, একেলগে থাকোঁ আৰু ভালে থাকোঁ, তাৰ প্ৰতি আশীৰ্বাদ কৰিব। এনেকৈ আপোনালোকেও আমাক মৰম ভালপোৱা চেনেহ দি যাব, তেতিয়া আমি সদায় আগবাঢ়ি যাম। আৰু
ইমানখিনিয়ে। গতিকে আজি ভিডিঅ'টো ইমানতে সামৰোঁ। কেনেকুৱা পালে আপুনি আপোনালোকে মোক কমেণ্টত জনাব। আকৌ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে। ভিডিঅ'টো চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ।